হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। গাইজ, বৰ্তমান গৈ আছোঁ মই মাকুম শ্মশান ফিল্ড, অৰ্থাৎ মাকুম ক্ৰিয়া সময় পাতিছে তাত। আজি 11 তাৰিখ, আজিৰ পৰা আৰম্ভণি হৈছে। আৰু আগতো প্ৰত্যেক বছৰে মানে তেনেকৈ মাকুম ক্ৰিয়া সময় পতা হয়, কিন্তু এইবছৰ পাতিছে। মাকুমত যিমান স্কুল কলেজ আছে গোটেই মানে স্কুল কলেজবিলাকৰ একোঠাই এখন মাকুম ক্ৰিয়া সময় পতা হয়। গতিকে আজিৰ পৰা আৰম্ভণি হৈছে, গতিকে কেনেকুৱা ধৰণৰ মানে কি পাতে দেখাব চেষ্টা কৰিম। আগতো মই তেনেকুৱা ভিডিঅ' পাইছোঁ আৰু আজিও বনাব চেষ্টা কৰিম। গতিকে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি দহটো লগ পালোঁ মোৰ কেমেৰামেনটো, মানে আজি ই দৌৰিব চি গ্ৰুপত, ন চি গ্ৰুপত, আৰু ইও মোৰ দুষ্ট, মানে একেলগতে পঢ়োঁ। মানে এতিয়া কোনো নেজানো, এতিয়া বেলেগ বেলেগ কৰিবলৈ হয় ইয়াত খেল আছে, কিন্তু মানে আগতে জনসংখ্যা বহুত কম। আমি মানে যেতিয়া 10 পাইছিলোঁ তেতিয়া বহুত আছিলে, কিন্তু এতিয়া বহুত কমি গ'ল। তো দেখাব চেষ্টা কৰিম। গাইজ, এফালে ছোৱালীবিলাকৰ খেল হৈ আছে, ইয়াত দেখা পাইছে। কি গ্ৰুপ কিন্তু নাজানো, আমি ওচৰলৈ যাম বুলি ভাবিছোঁ। এয়া ছোৱালীবিলাকৰ খেল হৈ আছে, দৌৰ মাৰিছে। চাওক, এইখনে ফিল্ড, মানে মাকুমৰ শ্মশান ফিল্ড, ইয়াতে খেল হৈ আছে। মানে বিভিন্ন স্কুলৰ মাকুমৰ যিমানবিলাক স্কুল আছে, স্কুল কলেজ স্কুল বহুত আছে, আৰু কলেজ মাত্ৰ দুখন। কলেজ মানে হাই ছেকেণ্ডেৰী এখন আছে, সেইখন কলেজ বুলিয়েই কোৱা হয় বাৰু, মানে স্কুল আৰু ডি বি চি হাই ছেকেণ্ডেৰী স্কুল হয় নাই। গতিকে গোটেইবিলাক যিমান আছে চব ইয়াত খেলিবলৈ আহিছে। আৰু আগতে মই খেলিব আহিছিলোঁ, কিন্তু এতিয়া নাই খেলা, আজি দুবছৰমান হ'ল। আৰু এতিয়া আগতকৈ বহুত জনসংখ্যা কমি গ'ল। গাইজ, ইয়াত মানে খাদ্য যোগান ধৰা হয়, যিমানবিলাক খেলুৱৈ আছে সকলো কাৰণে ইয়াত মানে খাদ্যৰ বাবে যোগান ধৰা হয়। গতিকে ইয়াত বনাই আছে, ইয়াত দেখা পাইছে মানে খানা বনাই আছে। ঐ, কি কি তৰকাৰী বনাইছে কি বনাব? ব্ৰইলাৰ মাংস বনাব বোলে, পিঁয়াজ 5 কেজিমান দিছে। আৰু কি কি আছে তৰকাৰী? বন্ধাকবি আছে, গ্ৰীণ মটৰ দি, আলু দি, মাংস ন, এফালে ভাত নেকি? এইটো ভাত। গাইজ, এফালে ছোৱালীবিলাকৰ খেল হৈ আছে, ইয়াত দেখা পাইছে ছোৱালীবিলাকৰ দৌৰ মৰা খেল। আৰু আজি দৌৰ মৰা আৰু শ্বটপুট, আজি দুটা খেল, আজি সেই দুটা খেলেই আছে। আৰু আপোনালোকৰ সেই দুইটা খেলৰ দৃশ্য অলপ অলপ দেখাব চেষ্টা কৰিম বুলি ভাবিছোঁ। গাইজ, এফালে দৌৰ হৈ আছে, ছোৱালী দৌৰিছে প্ৰথমে। এই গ্ৰুপ নেকি ধ্ৰুৱ? এই গ্ৰুপ ন, এই গ্ৰুপ চাৰি গ্ৰুপ, বি গ্ৰুপ, অ' বি গ্ৰুপ, অ' বি গ্ৰুপ হৈছে বোলে, অ' গ্ৰুপ বি, আচ্ছা। গাইজ, মই আগতে ইয়াত খেলিছিলোঁ, তেতিয়া মানে একদম মানে মোৰ খেলৰ সময়ত দৌৰ মাৰিবৰ সময়ত পুৰা বুকুখন ঢিপ ঢিপ কৰি থাকে। অকল ইয়াত বুলিয়ে নহয়, বেলেগ ঠাইতো মানে দৌৰ মাৰিব একদম বুকুখন ঢিপ ঢিপ, ভয় ভয় লাগি থাকে মানে। কলেজনে আগবাঢ়িলে, এই 1 2 3 5 5 ফালে মোৰ 10 কেজি লগ পাইছোঁ। আজি কি খেলিবা? আজি 100 মিটাৰ, 200 মিটাৰ, 400 মিটাৰ, আৰু কিহত দিয়ে নাই জনা, এতিয়ালৈকে দিলে আৰু যাম, দিলে আৰু যাবা। আজি চব চব দৌৰে হ'ব বোলে, চবেই হ'ব নে নহ'ব নাজানো, খালি কালি ফাইনেল হ'ব, কালি ফাইনেল হ'ব। আজি চব খেলিবা মানে, কিবা এটা আশা আছে পাম বুলি? পাম বুলি আশাটো এতিয়া চবৰে থাকে, মোৰো আছে তাত, এতিয়া কি হ'ব আৰু। বাকী নামটো কি কৈ দিয়া? মোৰ নাম মমতা ৰাজপুত, মমতা ৰাজপুত। গাইজ, তামাম ৰ'দ দিছে, আমি খেল চাবলৈ আহিছিলোঁ, মানে এতিয়ালৈকে গ্ৰুপ বি গ্ৰুপ ফাইনেল হৈ আছে, আৰু এইফালে দোস্তবিলাক তামাম ৰ'দ দিছে, গতিকে ইয়াতে বহি আছোঁ। আজিকালি মানে খেল চাবলৈ ইমান এটা ভাল নলগা হৈ গ'ল, মানে মানে জনসংখ্যা বহুত কমি গ'ল যে, সেইটো কাৰণে। Thank you.